চেৰনাই ভাৰত ভূটান সীমান্তলৈ আনিছে আহাৰ বতৰা। বাক্সাৰ ভূটানখুটিত মৌৰস উৎপাদনেৰে চেৰনাই আনিছে মহিলা সবলীকৰণৰ আশাপ্ৰদ বতৰা। বাক্সাৰ ভাৰত ভূটান সীমান্তৱৰ্তী গাঁও ভূটানখুটিত মহিলাসকলে মৌ পালনৰ জৰিয়তে স্বাৱলম্বী হবলৈ প্ৰয়াস কৰিছে। এই প্ৰয়াসকে আগবঢ়াই দিছে বাক্সা জিলা প্ৰশাসনে। চেৰনা চিএফচিত আছে প্ৰায় 200 গৰাকী মহিলা। সীমান্তৱৰ্তী গাঁওখনলৈ গলে প্ৰতিঘৰ ব্যক্তিৰ ঘৰতে পাব মৌ বাহ। বিশেষকৈ মহিলাসকলে নেতৃত্ব লৈছে এই মৌ পালনৰ। এই মৌ পালনকে আগবঢ়াই নিবলৈ বাক্সা জিলা প্ৰশাসনে চেৰনা চিএফচিৰ এটা নতুন ভৱন মুকলি কৰে। এই ভৱন আনুষ্ঠানিকভাৱে মুকলি কৰে বাক্সা জিলা আয়ুক্ত কৃষ্ণা বৰুৱাই। গীত মাতৰ অনুষ্ঠানৰ মাজেৰে ভূটানখুটিত এই ভৱন আনুষ্ঠানিকভাৱে মুকলি কৰা হয়। মৌ পালনৰ জৰিয়তে 2019 চনৰে পৰা চেৰনা মৌ উৎপাদক সংগঠনে সীমান্তৱৰ্তী মহিলাসকলক স্বাৱলম্বী কৰিবলৈ সক্ষম হৈছে। মাহেকত 10,000 টকালৈকে উপাৰ্জন কৰে এগৰাকী মহিলাই। এই উৎপাদক সংগঠনে বছৰত 5 কুইণ্টলৰ অধিক মৌ ৰস উৎপাদন কৰিবলৈ সক্ষম হৈছে। চেৰনা হানি পি জিৰ এজনী সদস্য। আমি মৌ ট্ৰেইনিং লৈছিলোঁ 2019 চনৰ হেৰি আগষ্ট ছেপ্টেম্বৰ মাহত। তাৰপিছত আমাৰ 2 বছৰ কৰোণা কালত গ'ল, 20 আৰু 21 আমাৰ কৰোণা কাল গ'ল, সেইকাৰণে আমি ইমান ভালকৈ সক্ষম হ'ব পৰা নাই। তাৰপিছত 2022 চনত আমি 22 চনৰ পৰা ইয়াতে 24 আহি গ'ল। আমি ঘৰে ঘৰে প্ৰতিটো মহিলাগৰাকী, আমি 60-65 জন আমি মহিলাবিলাকে মৌটো পুহি আছোঁ। মৌটো পুহি আছোঁ প্ৰতি ঘৰে, কমেও এটা এগৰাকীৰ ঘৰত 5টা, 6টা, 20টা, 18টা, 40টালৈকে বাকচ এতিয়া আমি ৰাখিব সক্ষম হৈছোঁ। তেনেকৈ আমি প্ৰডাকশ্যনটো আমাৰ অক্টোবৰৰ পৰা ধৰক এপ্ৰিললৈকে হয়, 6 মাহ 7 মাহ আমি প্ৰডাকশ্যনটো পাওঁ। কিন্তু এই প্ৰডাকশ্যনটো আমি যথেষ্ট, এটা বাকচৰ পৰা আমি ক'ব গ'লে মাহত আমি 3 বাৰলৈকে মৌটো ওলাব পাৰিম। মাহত 3 বাৰ ওলাওঁ, এটা বাকচৰ পৰা 2 কেজি কৰি হ'লে 10টা বাকচ থাকিল, 10টা বাকচৰ পৰা তেনেকৈ আমি মৌটো কালেক্ট কৰি আমি এনেকৈ মানে বিক্ৰী দি আছোঁ। তো আমি সৰু সুৰাকৈ একদম মানে মৌৰ কাষত যাব পৰা নাছিলোঁ। যেতিয়া আমি ট্ৰেইনিং লৈছিলোঁ তেতিয়া আমি মৌটো এটা কেনেকৈ মানে উৰি আহিলে আমি মৌৰ লগত যাই মানে মানে কামুৰিব বুলি আমি ওচৰত যাব পৰা নাছিলোঁ। কিন্তু এতিয়া আমি আমি নিজে মৌ চাওঁ, নিজে মৌটো মানে পাৰোঁ ওলাওঁ। তাৰপিছত প্ৰচেছিং আমাৰ ইয়াতে ইউনিট আছে, ইয়াতে পৰি আছে, লাইনটোৰ অলপ অসুবিধা হৈ আছে, তথাপি আমি ঘৰুৱা ভাৱে প্ৰচেছিং কৰি, পেকেটিং কৰি, লেবেলিং কৰি আমি বস্তুটো মাৰ্কেটত দি আছোঁ। আমাৰ 6 মাহত উৎপাদন কমেও মানে এটা বাকচৰ পৰা 10 কিলো হ'লে আমাৰ আমাৰ মানে বছৰ ৱাইজত 22ত অলপ কম আছিল, 150 কেজি দিছিলোঁ আমি, মানে 23ত আমাৰ হ'ল 450-500 কেজিলৈকে, এতিয়া 24ত আমাৰ যথেষ্ট 1000লৈকে গৈছে, মানে খুচুৰা মানে গোটেই ধৰিলে 1000 কেজি। আমাৰ এনে আমি এনে কাঁচা বুলি কয়, ৰ বুলি কয়, ৰটো আমি ৰটো ইমান নাযায় মাৰ্কেট, আমাৰ লোকেল এৰিয়াতে দি দিওঁ। লোকেল ইয়াৰে আমাৰ হয় 600 কেজি, 600 টকা পাৰ কেজি। তাৰপাছত আমি প্ৰচেছিং, লেবেলিং আৰু বটলিং কৰাটো আমি আগ কৰি দিওঁ।